Hello everyone and welcome back to my YouTube channel Crafted and Lifestyle আৰু মই লিজা আজি এই ভিডিঅ'টোত মই আপোনালোকৰ কাৰণে লৈ আহিছো এটা ট্ৰেডিশনাল পেইন্টিং হেতু হৈছে পিচৱাই আৰ্ট পেইন্টিং হয়তো আপোনালোকে নাম শুনিছে সাগে আৰু এই পেইন্টিংটো মই ফাৰ্স্ট টাইমৰ কাৰণে বনাইছো সো ভাবিলো আপোনালোকৰ লগত শেয়াৰ কৰো কেনেকৈ হৈছে নিশ্চয় আপোনালোকে জনাবলৈ নাপাহৰিব এই পেইন্টিং to মই ইন ডেপথ টিউটোৰিয়েল বুলি নকওঁ সো যেহেতু মই এটো ফাৰ্স্ট টাইমৰ কাৰণে ট্ৰাই কৰিছো হে কাৰণে শেয়াৰ কৰিছো আপোনালোকে যদি মোৰ ষ্টেপছবোৰ ফলো কৰিব বিচাৰে তেনেহলে ফলো কৰি প্লে ৰিক্ৰিয়েট কৰিব পাৰে মই যিমানখিনি পাৰো সহজভাৱে বনাবলৈ চেষ্টা কৰিছো তেনেহলে বলক ভিডিঅ'টোলৈ আগবাঢ়ো এই পেইন্টিংটো ক্ৰিয়েট কৰিছো মই কাৰ্ডবোৰ্ডত আৰু কাৰ্ডবোৰ্ডটো এই ধৰণে মই সাৰ্কেল শেপত কাটি লৈছো আৰু তাৰ পিছত ইয়াৰ এজেছখিনি মই টিস্যু পেপাৰ উইথ দা হেল্প অফ glue and water mix কৰি পেলাই তেনেকে লগাই লৈছো যাতে মোৰ এজেছবোৰ উলাই না যায় বা খহটা হৈ উলাই নপৰে ইয়াৰ ওপৰত এতিয়া মই লগাই লৈছো জেছো আৰু জেছো লগালে মই ইয়াতে পেইন্ট কৰিবলৈ সুবিধা পাম মই এই প্ৰাইমাৰটো লগাই লৈছো আৰু এতিয়া মই প্ৰথমতে পেন্সিলৰ হেল্প লৈ পেলাই ইয়াতে মই আৰ্টটো কৰি লম তাৰ পিছত মই ইয়াৰ ওপৰত কালাৰ কৰিম আপোনালোকৰ যদি আৰ্ট কৰিবলৈ সুবিধা হয় তেনেহলে আপোনালোকে জেৰক্স কৰি পেলাই বা তেনেকে কৰি আপোনালোকে নিজে ট্ৰেস কৰি লব পাৰে আৰু যদি আপোনালোকে ডাইৰেক্ট ফ্ৰী হ্যান্ড আৰ্ট কৰিব পাৰে দেন ওয়েল এণ্ড গুড কৰিব পাৰে মই ইয়াতে ফ্ৰী হ্যান্ড আৰ্ট কৰি লৈছো আৰু তাৰ পিছত মই ইয়াতে পেইন্ট কৰিম পেইন্ট কৰিবৰ কাৰণে মই ইয়াতে এক্ৰিলিক কালাৰ ব্যৱহাৰ কৰিছো So first of all মই যিমানবোৰ লোটাস আছে হেখিনি মই পেইন্ট কৰি লম আৰু লোটাসটো পেইন্ট কৰিবৰ কাৰণে মই ইয়াতে ফাৰ্স্ট মই ইয়াতে হোৱাইট আৰু পিংক কালাৰ মিক্স কৰি পেলাই এটা লাইট পিংক লৈ লৈছো আৰু লাইট পিংকটো লোটাসৰ পেটালছৰ ওপৰৰ ফালে মই ধুনিয়াকৈ শেড কৰি ডাউনৱাৰ্ড শেড কৰি পেলাই আনিছো আৰু তলৰ ফালে মই হোৱাইট এক্ৰিলিক কালাৰ ইউজ কৰি পেলাই আপৱাৰ্ড শেড কৰি লম যাতে মোৰ লাইট পিংক আৰু হোৱাইট কালাৰটো মিক্সড আপ হৈ যাওক আৰু এই ধৰণে মই গুটি কিটা লোটাসৰ পেটালছবোৰ কালাৰ কৰি লম মই লোটাসৰ পেটালছটো কালাৰ কৰাৰ পিছত মই ইয়াত ডাৰ্ক পিংক ইউজ কৰি পেলাই শেডিং আউটলাইন শেডিং কৰি দিম এই পেইন্টিংটো কৰিবৰ কাৰণে মই এটা ডাবল জিৰো ব্ৰাছ ইউজ কৰিছো যিমান পাতলা ব্ৰাছ হয় হিমানে বেছি ভাল ৰাউন্ড ব্ৰাছ হয় ডাবল জিৰো ৰাউন্ড ব্ৰাছ আৰু এই ধৰণে মই মোৰ গোটেই লোটাসৰ পেটালছ কিটা কালাৰ কৰি লৈছো
বেকগ্ৰাউণ্ডৰ কালাৰৰ কাৰণে মই লৈছোঁ ইয়াতে ব্লু আৰু পিংক কালাৰ আৰু সেইটো ভালদৰে মিক্স কৰি পেলাই মই এটা ভাইলেট কালাৰ ওলাই লৈছোঁ ডাৰ্ক ভাইলেট কালাৰ আৰু গোটেই বেকগ্ৰাউণ্ডখিনি এই ভাইলেট কালাৰ দি মই কালাৰ কৰি লওঁ এতিয়া মই লিভছ মানে পাতবোৰ কালাৰ কৰিম আৰু তাৰ কাৰণে মই লৈছোঁ স্যাপ গ্ৰীণ কালাৰ সেইটো মোৰ মেইন কালাৰ থাকিব লগতে মই ইয়াতে য়েল্লো শ্বেড কৰিবৰ কাৰণে য়েল্লো এণ্ড দেন হোৱাইট আৰু ব্লেক এক্ৰিলিক কালাৰ ব্যৱহাৰ কৰিছোঁ আৰু ভিডিঅ'টো দেখুৱাৰ দৰে মই এইটো শ্বেড কৰি কালাৰ কৰি লৈছোঁ এই পেইণ্টিঙত মই যি ধৰণে লোটাছত কালাৰ দিছোঁ লাইক লাইট পিংক আৰু পিংকৰ কম্বিনেশ্যন দিছোঁ একচুৱেলি ভিডিঅ'টোত আপোনালোকে অলপমান ৰেডিছ টাইপ দেখা পাব পাৰে বাট মই ইয়াতে পিংক কালাৰ ইউজ কৰিছোঁ অলপমান ডাৰ্ক পিংক হয় সেইকাৰণে অলপমান ৰেডিছত গুচি গ'ল বাট একচুৱেলি এইটো লাইট পিংক কালাৰ হয় চ' মই ইয়াতে লাইট পিংক কালাৰ ইউজ কৰিছোঁ আপোনালোকে অৰেঞ্জ কালাৰ ইউজ কৰিব পাৰে সেইটো আপোনালোকৰ ওপৰত কথা চ' ইউ কেন মেক ইট ভাইব্ৰেণ্ট একৰ্ডিং টু ইউৰ অ'ন চইচ মই ইয়াতে স্যাপ গ্ৰীণ ইউজ কৰিছোঁ আপোনালোকে লাইট গ্ৰীণ আৰু ডাৰ্ক গ্ৰীণৰ কম্বিনেশ্যন উইথ য়েল্লো এণ্ড হোৱাইট ইউজ কৰিও আপোনালোকে কৰিব পাৰে চ' এই পেইণ্টিঙৰ কালাৰ কম্বিনেশ্যনটো আপোনালোকে নিজৰ হিচাপে কৰিব পাৰে তাতে কোনো ধৰা বন্ধা নিয়ম নাই যে এইটো কালাৰে ইউজ কৰিব লাগিব মই জাষ্ট আপোনালোকক এটা আইডিয়া দি দিছোঁ যে মই কি ধৰণে কৰিছোঁ আৰু চিম্প্লিফাই কৰিবলৈ চেষ্টা কৰিছোঁ যে কি ধৰণে মই পিছৱাই আৰ্টটো কমপ্লিট কৰিলোঁ আৰু এতিয়া মই আগবাঢ়োঁ যোনটো গৰু হয় সেইটো মই কালাৰ কৰিম চ' তাৰ কাৰণে মই ফাৰ্ষ্ট অফ অল ফেচৰ
পাৰ্টখিনিত মই হোৱাইট এক্ৰিলিক কালাৰ এণ্ড বডি পাৰ্টছতো মই হোৱাইট এক্ৰিলিক কালাৰ দি দিছোঁ আৰু তাৰপিছত মই য়েল্ল' কালাৰ দি পেলাই হাইলাইট কৰি লৈছোঁ কিছুমান বস্তু। আৰু এই কাউটো আৰু অলপমান ডেকোৰেট কৰিবৰ কাৰণে মই ইয়াতে ডিফাৰেণ্ট কালাৰ লাইক অৰেঞ্জ ৰেড আৰু গোল্ডেন কালাৰ ইউজ কৰি পেলাই আৰু অলপমান ডেকোৰেট কৰি দিছোঁ যাতে দেখিবলৈ আৰু অলপমান ধুনীয়া লাগক। একচুৱেলি চকুটো মোৰ ব্ৰাছৰ কাৰণে বনোৱা অলপমান বেয়া হ'ল, সেইকাৰণে মই পিছত আগেইন প্ৰাইমাৰ মাৰি পেলাই উইথ দ্য হেল্প অফ মাৰ্কাৰ পেন মই চকুটো আকৌ আঁকি ল'ব লগা হ'ল। মই মোৰ এই পেইণ্টিংটো আৰু অলপমান ডেকোৰেট কৰিবৰ কাৰণে
কাৰ্ডবোৰ্ডৰ বৰ্ডাৰত মই গোল্ডেন এক্ৰিলিক কালাৰ ইউজ কৰি পেলাই এটা পাতলাকে বৰ্ডাৰ দি দিছোঁ কিবা এটা ইনকমপ্লিট লাগি আছিলে গোটেইখিনি হোৱাৰ পিছত সেইকাৰণে মই এই ধৰণে গোল্ডেন বৰ্ডাৰ দি দিছোঁ যাৰ পিছত মোৰ এই ওভাৰঅল পেইণ্টিংটো আৰু অলপমান ধুনীয়া আৰু ভাইব্ৰেণ্ট দেখাত হৈছে And last but not the least, to secure the color, don't forget to use varnish. Varnish সদায় apply কৰিব যাতে আপোনালোকৰ color খিনি secure হৈ থাকে আৰু long lasting হয়. So মই lastত ইয়াতে varnish use কৰি পেলাই মোৰ এই পেইণ্টিংটো complete কৰিলোঁ. কেনেকুৱা লাগিল মোৰ পেইণ্টিংটো প্লিজ জনাবলৈ নাপাহৰিব যেহেতু ময়ো এইটো ফাৰ্ষ্ট টাইম ক্ৰিয়েট কৰিছোঁ অলপমান ভুল হ'ব পাৰে দেখিবলৈ অলপমান কিবা বেলেগ ধৰণৰ হ'ব পাৰে যেনেকুৱা আপোনালোকে দেখিবলৈ পাইছে but this is my first attempt to try this Pitchwai art আৰু সেই হিচাপে মোৰটো খুব ভাল লাগিছে সো মই এইটো হ্যাং কৰি অলৰেডি থৈ দিলোঁ আপোনালোকেও যদি বিচাৰে এই ধৰণে ক্ৰিয়েট কৰিব পাৰে যদি আজি ভিডিওটো চাই ভাল পালে তেনেহলে প্লিজ ডোন্ট ফৰগেট টু লাইক শ্বেয়াৰ এণ্ড সাবস্ক্ৰাইব টু মাই চেনেল সো লগ পাম মোৰ নেক্সট ভিডিওটোত টিল দেন বাই বাই